Good morning, everyone. Good morning. Okay. So start কৰি দিও আজি আমাৰ ক্লাছটো আজি আমাৰ একচুয়ালি ষ্টুডিওৰ অকনমান প্ৰবলেম হৈছে সো সেই কাৰণে আজি এনেকে ক্লাছটো লৈছো আদাৰৱাইজ অহা কাইলৈ পৰা আকৌ আমি নৰ্মাল মোডতে ক্লাছ লৈ থাকিম সো গুড মৰ্নিং এভৰিৱান গুড মৰ্নিং ঠিক আছে সো স্টার্ট কৰি দিও বেছি দেৰি নকৰো অলৰেডি বহুত দেৰি ৰৈছে আপোনালোক So, যোৱাকালি ক্লাছটোত মই আপোনালোকক প্ৰশ্ন কৰিছিলো SCOT স্পেস ক্যামেৰা ফৰ অবজেক্ট ট্ৰেকিং নামৰ মিশনটোৰ ওপৰত যে এই পাৰ্টিকুলাৰ মিশনটো কোনটো সন্থাই আৰম্ভ কৰিছিলে কাৰেক্ট আনসাৰ দিছে দিগন্তৰাই আসলে মই ইয়াত বহুত বেছি ইনফৰমেশন দিবলগীয়া হোৱাই নাই কাৰণ কিয় কমেন্ট সেকশনত সকলোৱে কিন্তু খুব ধুনীয়াকৈ উত্তৰ দিছে দেখিয়ে ভাল লাগি গৈছে গেমিং গোল্ডে শুদ্ধ উত্তৰ দিছে আপোনালোকে দেখিবলৈ পাইছে আৰিয়াজিয়ে দিছে মহাকাশ চোৱাচিতাৰ বাবে ভাৰতীয় ব্যক্তিগত সন্থা দিগন্তৰাই SCOT স্পেস ক্যামেৰা ফৰ অবজেক্ট ট্ৰেকিং নামৰ অভিযানটো আৰম্ভ কৰিছে আৰু এই অভিযানটোৱে মহাকাশত বস্তু নিৰীক্ষণৰ বাবে সহায়ক অৰ্থাৎ আমি এবাৰ মোৰ ক্লাছটোতে পঢ়িছিলো স্পেস ডিফেন্সৰ কাৰণেও ব্যৱহাৰ কৰে আৰু লগতে স্পেস ডেব্ৰিবোৰ থাকে আপোনালোকে জানে যে যিমানবোৰ আমি স্যাটেলাইট পঠিয়াইছো কিছুমান স্যাটেলাইট এটা সময়ৰ পিছত কাৰ্যক্ষম নোহোৱা হয় সেইবোৰ স্পেস ডেব্ৰিলে কনভাৰ্ট হয় সেইবোৰে কিবা যদি পৃথিৱীক আমনি কৰে হেতু কেনেকৈ আমি নিয়ন্ত্ৰণ কৰিম বা কেনেকৈ নিৰীক্ষণ কৰিম এই স্পেস ক্যামেৰা ফৰ অবজেক্ট ট্ৰেকিং নামৰ ক্যামেৰাটোৰ দ্বাৰা ঠিক আছে যেটো মহাকাশৰ সম্পদৰ সুৰক্ষাৰ বাবে গুৰুত্বপূৰ্ণ পদক্ষেপ বুলি কৈছে খুব ধুনীয়াকৈ উত্তৰ দিছে তাৰপিছত উদিপ্ত খাটনিয়াৰে কৈছে দিগন্তৰা এৰোস্পেসে দিছে আৰু আটাইতকৈ ডাঙৰ কথা লো আৰ্থ অৰবিটত প্লেস কৰিছে হেতু মনত ৰাখিব সকলে যদি ইন্টাৰনেশ্যনেল স্পেস ষ্টেচন যিটো অৰবিটত আছে সেই অৰবিটত একেটা অৰবিটত নহয় সেই লো আৰ্থ অৰবিট মনত ৰাখিব লো আৰ্থ অৰবিট বুলি ক'লে আমি পৃথিৱীৰ ওচৰৰ যিমানবোৰ আছে আমি সেই অৰবিটবোৰক কম সো লেস দেন 2000 কিলোমিটাৰ যিমান অৰবিট থাকিব আমি সেইবোৰক লো আৰ্থ অৰবিট বুলি কম বেংগালুৰুত আছে আৰু অংগিতা ধৰে শুদ্ধ উত্তৰ দিছে মিতালী মৌসুমী হোলা বিপাশাই যেটো কমেন্ট দিছে তাত তেওঁ মেনশন কৰিছে লঞ্চ ভেহিকলটোৰ কথা হেতু হৈ গৈছে স্পেস এক্সৰ ট্ৰান্সপোৰ্টৰ 12 ৰকেট মনি গুণজিত শিয়া সৰকাৰ ৰফিক আলম আৰু আশিকাই শুদ্ধ উত্তৰ দিছে আৰু শিয়া সৰকাৰেও স্পেস লঞ্চ ভেহিকলটোৰ কথা মেনশন কৰিছে ঠিক আছে সো খুব ভাল লাগিছে উত্তৰখিনি চাই পেলাই এনেকৈ আপোনালোকে উত্তৰ দি থাকিব আপোনালোকৰ এটোত ৰিভিজন হৈ যায় সো উত্তৰখিনি দি থাকিব যোৱাকালি আপোনালোকে চাগে সকলোৱে ৰাতিপুৱা উঠি পেলাই এই পাৰ্টিকুলাৰ নিউজটো সকলোৱে দেখা পাইছে ট্ৰাই সাৰ্ভিসেস এটো কোনোবা এটা সাৰ্ভিসৰ নহয় হেতু মনত ৰাখিব ভাৰতৰ তিনিটা সাৰ্ভিসে মিলি পেলাই যোৱাকালি পাকিস্তানৰ স্ট্ৰেটেজিক পইণ্টত নটা স্ট্ৰেটেজিক পইণ্টত তেওঁলোকে আক্ৰমণ কৰিছে আৰু এইবোৰ সিভিলিয়ান এৰিয়া নহয় এইবোৰ হৈ গৈছে টেৰৰ হোল্ড বুলি কোৱা হয় কি বুলি কোৱা হয় এইবোৰক টেৰৰ হোল্ড লস্কৰে তৈবা আৰু JEMৰ জৈশে মহম্মদৰ যিখিনি টেৰৰ কেম্প আছে সেই টেৰৰ কেম্পৰ ওপৰত অপাৰেশ্যন সিন্দুৰ লঞ্চ কৰিছে ভাৰতৰ ইণ্ডিয়ান আৰ্মি ইণ্ডিয়ান নেভি আৰু এয়াৰ ফোৰ্সৰ জয়েন্ট এটা অপাৰেশ্যনত নাম দিছে খুব ভালকে অপাৰেশ্যন সিন্দুৰ অল টুগেদাৰ 9 লোকেশনস were targeted including Bahawalpur stronghold of Jaish-e-Mohammed মুরিদ কে হেডকোয়ার্টার্স অফ লস্কৰে তৈবা ইয়াৰ আগলৈকে যদি আমি চাও আমি ফ্ৰিঞ্জ টেৰৰ কেম্প বুলি কোৱা হৈছে এটাটো হৈ গৈছে ষ্ট্ৰং হোল্ড এটা হৈ গৈছে ফ্ৰিঞ্জ টেৰৰ কেম্প মানে হৈ গৈছে যিবোৰ তাৰ সাবসিডিয়াৰী টেৰৰ কেম্প সেইবোৰ ব্যৱহাৰ কৰিছিল নহয়নে এতিয়া কি কৰিছে এতিয়া কিন্তু একদম যিমান কিটা গ্ৰুপ আছে দুটা গ্ৰুপক টাৰ্গেট কৰিছে জৈশে মহম্মদ আৰু লস্কৰে তৈবা তেওঁলোকৰ যেটো হেডকোয়াৰ্টাৰত কিন্তু ষ্ট্ৰাইক কৰিছে হেডকোয়াৰ্টাৰ এটা হৈ গৈছে ভাৱালপুৰত আৰু এটা হৈ গৈছে মুৰিদকে আৰু মুৰিদকে যেটো হেডকোয়াৰ্টাৰ যেটো গ্ৰুপৰ লস্কৰে তৈবা সেই গ্ৰুপটোৱে পেহেলগাম এটেকটো কৰিছিলে সো এতিয়া সকলোৱে অবভিয়াসলি গোটে ভাৰতীয় মানুহে এই পাৰ্টিকুলাৰ অপাৰেশ্যনটাৰ বাবে ৰৈ আছিল আজি মানুহে মক ড্ৰিলৰ বাবে ৰৈ আছিল কিন্তু ৰাতিয়ে এটা 46ত এই পাৰ্টিকুলাৰ অপাৰেশ্যনটো কণ্ডাক্ট কৰি দিলে ভাৰতে সো গুলপুৰত এটাক কৰা হৈছে ভীমবেৰ চক আমৰু বাগ কোটলি সিয়ালকোট আৰু মুজাফৰাবাদতো টাৰ্গেট কৰা হৈছে এতিয়া টাৰ্গেট কৰোতে কি ব্যৱহাৰ কৰিছিল আমাৰ বাবে হেতু ইম্পৰ্টেন্ট ৰাফেল ফাইটাৰ জেট ব্যৱহাৰ কৰিছিল তাত তেওঁলোকে স্কেল্প ক্ৰুইজ মিসাইল ব্যৱহাৰ কৰিছিল আৰু লগতে হ্যামাৰ বম্বস ব্যৱহাৰ কৰিছিল সো এই তিনটা কথা আপোনালোকে মনত ৰাখিব ৰাফেল যিকেখন এয়াৰক্ৰাফ্ট সেইকেখন আৰু তাত দুটা তেওঁলোকে
এমিনিশন ব্যৱহাৰ কৰিছিলে এটা হৈ গৈছে ক্ৰুজ মিসাইল স্কেল্প এটা হৈ গৈছে হ্যামাৰ বম্বস আৰু এটো হৈ গৈছে এয়াৰ টু গ্ৰাউণ্ড প্ৰিচিজন গাইডেড মিউনিশন were used for air strikes inside the Pakistani territory. So এইকেইটা আপোনালোকে দেখিছে পইণ্ট কেইটা ভাৰতৰ ঠিক এলচিৰ পৰা বেছি দূৰত নহয় এই জেগাবোৰ মুজাফৰাবাদ পিঅকেৰ বহুত ওচৰত বাঘ পিঅকেৰ একদম কাষত লাগি আছে গুলপুৰ পিঅকেৰ আগত ওচৰতে একদম কোটলি আৰু ভিম্বেৰ সিয়ালকোট চাক আমৰু আটাইতকৈ বেছি ওচৰত ভেৰি নিয়াৰৰ টু দি অমৃতসৰ এয়াৰ ফোর্স বেস আর যোৱাকালি আপোনালোকে যদি দেখিছিলে ডাইৰেক্টৰেট অফ সিভিল এভিয়েশনে অমৃতসৰ শ্ৰীনগৰ এই অঞ্চলবোৰৰ পৰা কিন্তু সিভিল এয়াৰক্ৰাফ্ট আৰু সিভিল যিমানখিনি এয়াৰ সার্ভিস আছে সেইখিনি কিন্তু বন্ধ কৰি দিছিলে যোৱাকালিও বন্ধ কৰিছিলে আজিও বন্ধ হৈ থাকিব মুৰিদকে আৰু এইটো হৈ গৈছে ভাৱালপুৰ সো জেইশে মোহাম্মদৰ হেডকোৱাৰ্টাৰ্স আৰু এইফালে হৈ গৈছে লস্কৰে তৈবাৰ হেডকোৱাৰ্টাৰ্স ঠিক আছে ওকে ফাইন সো এই পার্টিকুলার অ্যাটাকটো হৈ যোৱাৰ পিছতে ওয়াশিংটন ডিসিৰ এম্বাসিয়ে এই পার্টিকুলার এখন তেওঁলোকে নোটিফিকেশন জারি কৰিছে যে ইন্ডিয়া হ্যাজ ক্রেডিবল লিডস টেকনিক্যাল ইনপুটস টেস্টিমনি অফ দ্য সার্ভাইভার্স এন্ড আদার এভিডেন্স পয়েন্টিং টুয়ার্ডস ক্লিয়ার ইনভলভমেন্ট অফ দ্য পাকিস্তান বেসড টেররিস্ট. It is expected that Pakistan would take action against terrorists and the infrastructure that supports them. Instead, during the fortnight that has gone by, Pakistan has indulged in denial and made allegations of false flag operations in India. Ete bharate ki koise? Bharate koise je ami Pakistanok 15 dinor somoy dilu je তেওঁলোকৰ তাত থকা টেৰৰ কেম্পবোৰৰ এগেইনষ্টত একশন ল'ব বুলি কিন্তু যোৱা এটা পক্ষেকত তেওঁলোকে মেনশন কৰিছে ডিউৰিং দ্য ফৰ্টনাইট অকল 15 দিনহে ভাৰত ৰল যে পাকিস্তানে তেওঁলোকৰ টেৰৰ কেম্প ভিতৰত থকা টেৰৰ কেম্পবোৰৰ এগেইনষ্টত কিবা এটা একশন ল'ব কিন্তু তেনেকুৱা যেতিয়া কোনো ধৰণৰ তেওঁলোকৰ ফালৰ পৰা একশন লোৱা দেখা নগল কিন্তু তাৰ বিপৰীতে পাকিস্তানে কি কৰিলে পাকিস্তানে ভাৰতক একিউজ কৰিবলৈ আৰম্ভ কৰিলে যে টেৰৰ ফান্ডিং কোনে কৰে ভাৰতে কৰে লগতে ভাৰতক তেওঁলোকে কৈছে যে ফলছ ফ্ল্যাগ অপাৰেশন কৰে ভাৰতে হয় সো সেই কাৰণে ভাৰতে কৈছে যে এই ইয়াৰ পাছতহে আমি কিন্তু এই পাৰ্টিকুলাৰ টেৰৰ কেম্পৰ এটেকটো আৰম্ভ কৰিছো নো পাকিস্তানী সিভিলিয়ান ইকনমিক or military targets have been hit, only known terror camps were targeted হেতু সকলোৱে মনত ৰাখিব ঠিক আছে shortly after the strikes NSA Shri Ajit Doval spoke with US NSA and Secretary of State Marco Rubio and briefed him on the actions taken so USA প্ৰথমতে জনাই দিছে ভাৰতে বাকি দেশসমূহকো জনাই দিছে ৰাছিয়াক জনোৱা হৈছে অলৰেডি ইজৰাইলক ব্ৰিফ কৰা হৈ গৈছে সো যিকিখন ভাৰতৰ এলাই সমূহক অলৰেডি কৈ দিয়া হৈছে ঠিক আছে প্ৰথমটো প্ৰশ্ন আজিৰ বাবে আপোনালোকে চাই লওক স্কেল্প মিসাইলস were used by the Indian armed forces to carry out precision hits on terror targets in Pakistan. This missile has been developed by which country? পাকিস্তানৰ সন্ত্ৰাসবাদী লক্ষ্যত নিখুঁত আঘাত কৰিবলৈ ভাৰতীয় সশস্ত্ৰ বাহিনীয়ে স্কেল্প ক্ষেপণাস্ত্ৰ ব্যৱহাৰ কৰিছিল আৰু এই ক্ষেপণাস্ত্ৰ কোনখন দেশে নিৰ্মাণ কৰিছে অপচন দিয়া হৈছে USA আৰু ইজৰাইল UK আৰু USA UK আৰু ফ্ৰান্স নে ফ্ৰান্স আৰু জাৰ্মানী Option C, correct. Why? Yes. So correct answer to হৈ যাব option C, UK আৰু France. ঠিক আছে এটো UK আৰু France এ ডেভেলপ কৰা জয়েন্ট মিসাইল মিসাইলটোৰ অৰিজিনাল নামটো হৈ গৈছে স্টৰ্ম শ্যাডো ঠিক আছে আৰু ইয়াৰ ৰেঞ্জটো হৈ গৈছে 500 কিলোমিটাৰস 500 কিলোমিটাৰ এইটো ৰেঞ্জ এটা আছে এটো হৈ গৈছে লো অবজাৰ্ভেবল মানে ৰাডাৰত পটককে ধৰা নপৰা এটা মিসাইল লং ৰেঞ্জ আৰু এয়াৰ লঞ্চড ক্ৰুইজ মিসাইল ব্যালিস্টিক মিসাইল নহয় জয়েন্টলি ডেভেলপ কৰিছে ইউনাইটেড কিংডম আৰু ফ্ৰান্সে আৰু যেহেতু ভাৰতে ফ্ৰান্সৰ পৰা ক্ৰয় কৰিছিলে ফ্ৰান্সত ইয়াৰ নামটো হৈ গৈছে স্কেল্প ইজি ব্ৰিটেইনত ইয়াৰ নামটো হৈ গৈছে ষ্টৰ্ম শ্যাডো ঠিক আছে The missile is intended to strike high value stationary assets such as air bases radar installations communication hub and port facilities a particular storm shadow missile ba jitu ami scalp eg bili jano he particular cruise missile to onyaino kun kekhon dehor air force logot ase Egypt India Italy Greece Saudi Arab Qatar aru United Arab Emirates ei kekhon dehor air force or hatotu a particular cruise missile to ase next DRDO test fires advanced underwater naval mine
So news to ulai thakile so apnalokok proshno to khudar asalte kono heri to na thake, but anyways proshno to hoi gol. DRDO has recently developed a multi influence ground mine. Mine to naam hoi goise multi influence ground mine. It shall be used specifically in which areas? DRDO শেহতীয়াকৈ এটি মাল্টি ইনফ্লুয়েন্স গ্ৰাউণ্ড মাইন নিৰ্মাণ কৰিছে। ইয়াক বিশেষভাৱে কোনবোৰ অঞ্চলত ব্যৱহাৰ কৰা হ'ব? ইয়াত কাৰেক্ট আনসাৰটো হৈ যাব আণ্ডাৰ ৱাটাৰ মাইন। এইটো হৈ গৈছে আণ্ডাৰ ৱাটাৰ মাইন। ইণ্ডিয়ান নেভিত এই পাৰ্টিকুলাৰ আণ্ডাৰ ৱাটাৰ মাইনটো তেওঁলোকে ব্যৱহাৰ কৰিব। So multi-influence ground mine, advanced underwater naval mine developed by the Naval Science and Technological Laboratory, Visakhapatnam. DRDO eta subsidiary laboratory ase, hetu hoi goise Naval Science and Technology Laboratory, kot ase Visakhapatnam ase. Teonloke ei particular mine to bonai uliaise. এতিয়া এই মাইনটোৰ প্ৰডাকশন কোনে কৰিব? উৎপাদন কোনে কৰিব? উৎপাদন কৰিব ভাৰত ডাইনামিক্স লিমিটেড বিশাখাপট্টনম আৰু এপলো মাইক্ৰো সিস্টেমছ লিমিটেড হায়দৰাবাদ। এই দুয়োটা কোম্পানীয়ে বিভিন্ন বিভিন্ন পাৰ্ট উৎপাদন কৰিব আৰু লগতে এসেম্বলিটো হ'ব ভাৰত ডাইনামিক্স লিমিটেড বিশাখাপট্টনমত। নেক্সট কোৱেশ্চন টু চক, who is the chairperson of the committee responsible for recommending the director of CBI under the Lokpal and Lok Ayukta Act of 2013? Lokpal আৰু Lok Ayukta Act 2013 অধীনত CBI সঞ্চালকৰ পৰামৰ্শ দিয়াৰ বাবে গঠিত সমিতিৰ সভাপতিখন কোন? So director of CBI সঞ্চালকৰ যিটো নিযুক্তি, সেই নিযুক্তি প্ৰক্ৰিয়া আৰম্ভ কৰাৰ আগতে এখন কমিটি বহে। সেই কমিটিখনৰ সভাপতি কোন সোধা গৈছে? চিফ জাষ্টিস অফ ইণ্ডিয়া, ভাৰতৰ মুখ্য ন্যায়াধীশ, ভাৰতৰ প্ৰধানমন্ত্ৰী, ভাৰতৰ বিৰোধী দলৰ দলপতি নে গৃহমন্ত্ৰী? ভাৰতৰ। Okay, option B. ইয়াত কাৰেক্ট আনসাৰটো হৈ যাব প্ৰাইম মিনিষ্টাৰ। CBI ডাইৰেক্টৰক ৰেকমেণ্ডেশ্যন কৰা যিখন কমিটি থাকে, সেই কমিটিখনৰ সভাপতি বা চেয়াৰপাৰ্সন হৈ যাব প্ৰাইম মিনিষ্টাৰ। So it PM chairs meeting of panel to appoint new CBI director. Praveen Sood বৰ্তমানৰ CBI director Praveen Sood মে'ৰ 25 তাৰিখ 2023 চনৰ পৰা ডাইৰেক্টৰ হৈ আছে CBI। So তেওঁৰ যেহেতু 2 বছৰ কালৰ এটি কাৰ্যকাল আছিলে, so তেওঁৰ কাৰ্যকাল এতিয়া শেষ হ'ব হৈছেহি। তাৰ আগে আগে CBI নতুন ডাইৰেক্টৰ এজন এপইণ্ট কৰিব লাগিব। তাৰ বাবে এতিয়া প্যানেলখন এপইণ্ট কৰা হৈছে বা আৰম্ভ কৰা হৈছে। নেক্সট কোৱেশ্চন টু সেন্ট্ৰেল ব্যুৰো অফ ইনভেষ্টিগেশ্যনৰ ওপৰতে। দি সেন্ট্ৰেল ব্যুৰো অফ ইনভেষ্টিগেশ্যন ডিৰাইভছ ইটছ পাৱাৰ্ছ টু ইনভেষ্টিগেট ফ্ৰম হুইচ অফ দ্য ফলোইং এক্ট? কেন্দ্ৰীয় তদন্ত ব্যুৰোই তলৰ কোনটো আইনৰ পৰা তদন্ত কৰাৰ ক্ষমতা লাভ কৰে? সেন্ট্ৰেল ভিজিলেন্স কমিশন এক্ট 2003, লোকপাল এণ্ড লোক আয়ুক্ত এক্ট 2013, প্ৰিভেনশ্যন অফ কৰাপশ্যন এক্ট 1998 চন নে দিল্লী স্পেচিয়েল পুলিচ এষ্টাব্লিছমেণ্ট এক্ট 1946? Okay, option D বুলি কৈছে। Option D. Okay, yes. So correct answer to ইয়াত হৈ যাব option D, Delhi Special Police Establishment Act of 1946 ৰ দ্বাৰা স্থাপন কৰা হৈছিলে সেন্ট্ৰেল ব্যুৰো অফ ইনভেষ্টিগেশ্যন। সেন্ট্ৰেল ব্যুৰো অফ ইনভেষ্টিগেশ্যনৰ যিখিনি তদন্ত কৰাৰ ক্ষমতা সেই পাৰ্টিকুলাৰ এক্টখনৰ পৰা আহে। মনত ৰাখিব, সেন্ট্ৰেল ব্যুৰো অফ ইনভেষ্টিগেশ্যন যদিও এখন এক্টৰ পৰা তেওঁলোকে নিজৰ ক্ষমতাখিনি লাভ কৰে, কিন্তু ষ্টেচুটৰী বডি নহয়, সেইটো সকলোৱে মনত ৰাখিব। কনষ্টিটিউচনেল বডিটোতো নহয়েই, ষ্টেচুটৰী বডিও নহয় কিন্তু, ঠিক আছে। Appointment of the CBI director to এবাৰ চাই লওক আপোনালোকে। With Lokpal and Lok Ayukta Act of 2013, the Delhi Special Police Establishment Act of 1946 has been amended.
লোকপাল আৰু লোকায়ুক্ত এক্ট 2013 অন্তৰ্গত এই পাৰ্টিকুলাৰ এক্টখন এমেন্ড কৰা হৈছিলে, সংশোধন কৰা হৈছিলে। কিহৰ কাৰণে সংশোধন কৰা হৈছিলে? CBIৰ ডাইৰেক্টৰ বা সঞ্চালকজনৰ নিযুক্তি প্ৰক্ৰিয়াটো সংশোধিত কৰা হৈছিলে। তাৰ পিছত কমিটি এখন গঠন কৰি দিয়া হৈছিলে। সেই কমিটিখনত 3জন সদস্য থাকিব। প্ৰধানমন্ত্ৰী ভাৰতৰ, লিডাৰ অফ অপজিশ্যন, দ্য চিফ জাষ্টিচ অফ ইণ্ডিয়া ভাৰতৰ মুখ্য ন্যায়াধীশ। যদি চিফ জাষ্টিচ অফ ইণ্ডিয়া নাথাকে তেতিয়াহ'লে তেওঁ নমিনেট কৰা জাজ অফ দি সুপ্ৰিম কোৰ্ট এজন থাকিব। কোনে নমিনেট কৰিব? চিফ জাষ্টিচ অফ ইণ্ডিয়াই নমিনেট কৰিব। ঠিক আছে, এই পইণ্টটো মনত ৰাখিব। অৰ এ জাজ অফ দ্য সুপ্ৰিম কোৰ্ট নমিনেটেড বাই হিম মানে CJIৰ কথা কোৱা হৈছে, প্ৰাইম মিনিষ্টাৰৰ কথা কোৱা হোৱা নাই। The director of CBI has been provided security of 2-year tenure. 2 বছৰ tenure থাকে। কেইবছৰ থাকিব? 2 বছৰ। টাৰ্মটো ডিফাইন কৰি দিয়া হৈছে। কোনে ডিফাইন কৰিছে? চেন্ট্ৰেল ভিজিলেন্স কমিশ্যন এক্ট 2003। গতিকে দুটা কথা আছে। এটাটো হৈ গৈছে নিযুক্তি সংশোধনী কেতিয়া কৰা হৈছিলে? 2013 চনত লোকপাল আৰু লোকায়ুক্ত এক্টৰ অন্তৰ্গত সংশোধনী কৰা হৈছিলে। আৰু CBIয়ে নিজৰ ক্ষমতাসমূহ পায় দিল্লী স্পেচিয়েল পুলিচ এষ্টাব্লিছমেণ্ট এক্ট অফ 1946ৰ পৰা। কিন্তু যিজন ডাইৰেক্টৰ বা যিজন সঞ্চালক, সেই সঞ্চালকজনৰ আকৌ যিমান কাৰ্যকাল, সেই কাৰ্যকাল আকৌ কোনে নিৰ্ধাৰণ কৰিছে? চেন্ট্ৰেল ভিজিলেন্স কমিশ্যন এক্ট 2003 নিৰ্ধাৰণ কৰিছে। গতিকে 3খন এক্টৰ কথা আপোনালোকে মনত ৰাখিব। CBIৰ যিটো ফাংচনিং সেইটো অকণমান কমপ্লেক্স, সেইকাৰণে এই পাৰ্টিকুলাৰ এক্ট কেইখন মনত ৰাখিব। নেক্সট প্ৰশ্নটো চাওক। Under which act has the CBI director been provided a security of 2-year tenure in office? কোনখন আইনৰ অধীনত CBIৰ সঞ্চালকক 2 বছৰ কাৰ্যকালৰ সুৰক্ষা প্ৰদান কৰা হৈছে? লোকপাল আৰু লোকায়ুক্ত এক্ট 2013, দিল্লী স্পেচিয়েল পুলিচ এষ্টাব্লিছমেণ্ট এক্ট 1946, চেন্ট্ৰেল ভিজিলেন্স কমিশ্যন এক্ট 2003 নে প্ৰিভেনশ্যন অফ কৰাপশ্যন এক্ট 1988? এইটো এতিয়া আপোনালোকে সকলোৱে উত্তৰ দিব পাৰিব। অপশ্যন চি। ইয়াত কাৰেক্ট আনসাৰটো হৈ যাব অপশ্যন চি। ঠিক আছে, কাৰেক্ট আনসাৰটো হৈ যাব অপশ্যন চি। ইয়াত অপশ্যন বি হৈ থাকিলে চেন্ট্ৰেল ভিজিলেন্স কমিশ্যন এক্ট 2003 অন্তৰ্গত 2 বছৰ কাৰ্যকালৰ সুৰক্ষা প্ৰদান কৰা হয়। এতিয়া আপোনালোকে চাগে বুজি পাইছে যে কিয় কাৰ্যকালটো নিৰ্ধাৰণ কৰি দিয়া হৈছে। এতিয়া CBIয়ে যিহেতু প্ৰায় ইনভেষ্টিগেশ্যনবোৰ কিহৰ এগেইনষ্টত কৰে? এন্টি কৰাপশ্যন মেজাৰ্ছ লয়, হয়নে CBI? এতিয়া যদি CBIৰ সঞ্চালক প্ৰধানজনৰ যদি কাৰ্যকালৰ কোনো স্থিৰতা নাথাকে, তেওঁ যদি কোনোবা এটা কেছ হাই প্ৰফাইল অফিচাৰ এজনৰ এগেইনষ্টত লয়, হয়, তাৰপিছত যদি তেওঁ নিজৰ অফিচৰ পৰা বৰখাস্ত কৰি দিয়ে, তেতিয়াহ'লে CBI কেতিয়াবা কোনোবা ধৰণৰ ইনভেষ্টিগেশ্যন কৰিব পাৰিবনে এন্টি কৰাপশ্যন? নোৱাৰে। চ' সেইবাবে চেন্ট্ৰেল ভিজিলেন্স কমিশ্যন 2003 অন্তৰ্গত CBIৰ সঞ্চালকজনৰ কাৰ্যকাল নিৰ্ধাৰণ কৰি দিয়া হৈছে যে তেওঁ যি ধৰণৰ কেছেই যিকোনো মানুহৰ এগেইনষ্টত নলওক কিয় তেওঁ সদায় কাৰ্যকালৰ ৰক্ষণাবেক্ষণ দিয়া হ'ব। ঠিক আছে, নেক্সট, স্পেচিয়েল পুলিচ এষ্টাব্লিছমেণ্ট ৱাজ দ্য ফৰ্মাৰ নেম অফ দ্য CBI। CBIক আমি আগতে কি নামেৰে জানিছিলো? স্পেচিয়েল পুলিচ এষ্টাব্লিছমেণ্ট বুলি জানিছিলো। ইন উইচ ইয়েৰ দ্য নেম ৱাজ চেঞ্জড? কোনটো বছৰত নামটো সলনি কৰা হৈছিলে সেইটো সোধা গৈছে। (1963) Correct. So correct answer to হৈ যাব 1963, option C. অলপ দীঘলীয়া হৈ গৈছে, তথাপি মই বুজাই দিছো ক'ত কি আছে। The CBI traces its origin to the special police establishment which was set up in 1941 by the government of India. ঠিক আছে, 1941 চনত স্পেচিয়েল পুলিচ এষ্টাব্লিছমেণ্ট স্থাপন কৰা হৈছিলে। এতিয়া স্পেচিয়েল পুলিচ এষ্টাব্লিছমেণ্ট World War II সময়ত তেওঁলোকৰ কাম আছিলে ৱাৰ আৰু ছাপ্লাই ডিপাৰ্টমেণ্টত হৈ থকা কৰাপশ্যন চোৱা। ঠিক আছে, তাৰপিছত যেতিয়া ভাৰত স্বাধীন হলত
নতুনকৈ এখন এক্ট আনি দিয়া হ'ল দিল্লী স্পেচিয়েল পুলিচ এষ্টাব্লিছমেণ্ট এক্ট 1946 তাৰ অন্তৰ্গত 1963 চনত স্পেচিয়েল পুলিচ এষ্টাব্লিছমেণ্টৰ নামটো CBI কৰি দিয়া হ'ল আৰু এই যে 1946 চনত এই এক্টখন স্থাপন কৰা হ'ল তাৰ অন্তৰ্গত যিটো স্পেচিয়েল পুলিচ এষ্টাব্লিছমেণ্ট আছিলে ডিফেন্স ডিপাৰ্টমেণ্টৰ পৰা বাহিৰ কৰি পেলাই হোম ডিপাৰ্টমেণ্টলৈ স্থানান্তৰিত কৰা হৈছিলে তাৰ কাম-কাজ CBI statutory body নহয় power কৰ পৰা derive কৰে Delhi Special Police Establishment Act 1946 পৰা founder director CBI আছিলে DP কোহলি তেওঁ নিজৰ কাৰ্যকাল আছিলে এপ্ৰিলৰ 1 তাৰিখ 1963 চনৰ পৰা 1968 ৰ মে 31 তাৰিখলৈকে CBI jurisdiction কি হলকে আছে হেতু এবাৰ চাইলক 69 central laws 18 state acts and 231 offenses in the Bharatiya Nyay Samhita ঠিক আছে CBI যদি মই ডিভিজনৰ কথা কওঁ তেতিয়াহলে এন্টি কৰাপশন ডিভিজন আছে ইকোনমিক ক্ৰাইম ডিভিজন আছে স্পেশাল ক্ৰাইম ডিভিজন আছে ডাইৰেক্টৰেট অফ প্ৰসিকিউশন পলিসি এণ্ড কোঅৰ্ডিনেশন ডিভিজন সেন্ট্ৰেল ফৰেনসিক সায়েন্স ল্যাবৰেটৰী আছে নেক্সট প্ৰশ্নটো চাওক Foot and mouth disease has been on the rise among the livestocks in Europe. What is the causative agent of this disease? Europe পশুধনৰ মাজত ভৰি আৰু মুখৰ ৰোগ বৃদ্ধি পাইছে এই ৰোগৰ কাৰণ কি ফাংগাছ সে এই পার্টিকুলার বেমাৰটো কৰে ডায়েটমে কৰে ভাইৰাসে কৰে নে ব্যাকটেৰিয়াই কৰে সো দেখিছে Food and Agriculture Organization calls for action amid foot and mouth disease outbreak globally বিশেষকৈ যদি আপোনালোকে চাই জাৰ্মানী স্ক্যান্ডিনেভিয়া অস্ট্রিয়া এই অঞ্চলবোৰত এতিয়া ফুট এণ্ড মাউথ ডিজিজ FMD বুলি যাক কোৱা হয় বহুত বেছি বৃদ্ধি হৈ গৈছে আৰু তাৰ বাবদ কি হৈছে ডেইৰী সেক্টৰৰ ওপৰত বেলেগ ইম্প্যাক্ট পৰিছে ডেইৰী সেক্টৰ বহুত বেয়াকে ইম্প্যাক্ট হৈছে সুইজাৰলেণ্ডে তাৰপিছত UK এই দেশসমূহৰ পৰা পশুধন মানে মিট আৰু ডেইৰী মিল্ক সাপ্লাই কিন্তু তেওঁলোকে বন্ধ কৰি দিছে virus okay so correct answer to ho jaba option C ঠিক আছে correct answer to ho jaba option C foot and mouth disease hoi goise eta viral disease next when was the International Court of Justice established ei proshno to khuda goise ei particular news to reporot International Court of Justice rejects Sudan's genocide case against UAE Sudane UAE against genocide korise bli eta case dakhil korisile eta ekane proshno to hoi goise je International Court of Justice ketia sthapon kora hoisile 1971 sonot 1945 sonot 1981 sonot ne 1951 sonot Correct answer to hoijiba option B 1945 sonat sthapon kora hoisile International Court of Justice hoi goise United Nationor judicial wing hoy judicial wing aru ekhon international court ase hekhon hoi goise International Criminal Court ICC hoy na International Criminal Court eta International Criminal Court hoi goise not associated with United Nations International Criminal Court ako স্থাপন কৰা হৈছিল Rome Statute অন্তৰ্গত Rome Statute আছে সেই Rome Statute অন্তৰ্গত International Criminal Court স্থাপন কৰা হৈছিল International Criminal Court এ mostly genocide war crime এইবোৰৰ লগত জড়িত হৈ থাকে আৰু United Nationৰ লগত জড়িত হৈ থকা judicial wing টো হৈ গৈছে International Court of Justice এই particular court খনক world court বুলিও জনা যায় establish কৰিছিল United Nationৰ charterৰ দ্বাৰা 1945 চনৰ জুন মাহত Pratham member, the first members of the ICJ were elected on February 6, 1946. Pratham khon session jetia hoisile Rashtrasanghor tat. The court held its inaugural sitting at the iconic Peace Palace in The Hague. Headquarter court ase Hague ase aru Pratham khon inaugural sitting hoisile Hague 1946 son April 18 tarikhe. The court is composed of 15 judges. 15 জন judge থাকে term to হৈ গৈছে 9 বছৰৰ appoint কৰে কোনে General Assembly আৰু Security Council এ মিলি পেলাই এই 15 জন judgeক তেওঁলোকে
নিযুক্তি দিয়ে the seat of the court is at the Peace Palace in the Hague, Netherlands. Of the 6 principal organs of the United Nations, it is the only one not located in New York, USA. So sota principal organ ase muikho organ ase tare etai ase jar New York headquarter nai hetu hoy goise International Court of Justice hoy thik ase. Next question na jao. Where is the 7th edition of the Khelo India Youth Games primarily hosted? Khelo India Jubo Kridar Hoptam Pongskoranar Prachomik bhabe kot ayojon kora hoise? Delhi kora hoise, Biharer Patnat kora hoise, Tamil Nadu Chennai kora hoise ne Madhya Pradeshor Bhopalat kora hoise? Yet correct answer to hojabo option yes Patna, option B Patna. ঠিক আছে, Patnat করা হয়েছে প্রাইম মিনিস্টারে ভার্চুয়ালি খেলো ইন্ডিয়া ইউথ গেমস ইনগ্ৰেট কৰিছে আৰু এটো হৈ গৈছে ইয়াৰ সপ্তমটো সংস্কৰণ 7th এডিশন। ঠিক আছে, এটো হৈ গৈছে সপ্তম সংস্কৰণ। 8500 জন খেলুৱৈয়ে ভাগ ল'ব, 28টা ক্ৰীড়া, 28 sports. The game's significance in providing major platform for the nation's youth are logote Biharer litti chokha aru makhana khabolo koise ji hokole khel homo sabole jabo aru logote kridabid hokoloko koise. Pataliputra Sports Complex hoi jabo primary sports complex for Khelo India Youth Games 2025. ঠিক আছে, in which countries recently elected prime minister is Anthony Albanese? কোনখন দেশৰ সদ্য নিৰ্বাচিত প্ৰধানমন্ত্ৰী হৈছে এন্থনি এলবেনিজ? কানাডাৰ, নিউজিলেণ্ডৰ, অষ্ট্ৰেলিয়া নে ইউনাইটেড কিংডমৰ? ইয়াত কাৰেক্ট আনসাৰটো হৈ যাব অপশ্যন সি অষ্ট্ৰেলিয়া। অষ্ট্ৰেলিয়াৰ এন্থনি এলবেনিজক এতিয়া দ্বিতীয় টাৰ্মৰ কাৰণে আকৌ তেওঁক নিযুক্তি দিয়া হৈছে। সেকেন্ড টাৰ্ম এজ অষ্ট্ৰেলিয়ান প্ৰাইম মিনিষ্টাৰ, তেওঁৰ এইটো কনজিকিউটিভ টাৰ্ম, সেইটো সকলোৱে মনত ৰাখিব। অষ্ট্ৰেলিয়াৰ প্ৰধানমন্ত্ৰী এন্থনি এলবেনিজ। সো আজি আমাৰ পাৰ্টিকুলাৰ সেশনটোত ইমানেই আছিলে। আপোনালোকৰ বাবে মই প্ৰশ্ন এটা এৰি থৈ যাওঁ। আৰ্মড ফোৰ্চৰ ওপৰতে মই প্ৰশ্নটো সুধিছো, বীৰতা আ সাইক্লিং এক্সপেডিশ্যন হেজ বিন লঞ্চড বাই হুইচ ডিফেন্স ফোৰ্চ? বীৰতা সাইকেল চলোৱা এটি অভিযান কোনটো প্ৰতিৰক্ষা বাহিনীয়ে আৰম্ভ কৰিছে? আপোনালোকে মোক কমেন্ট সেকশনত আনসাৰটো জনাব। খুব ধুনীয়াকৈ আপোনালোকে উত্তৰখিনি দিয়ে, পঢ়ি মোৰ নিজৰে ভাল লাগে। আৰু নেক্সট ক্লাছত আমি এই পাৰ্টিকুলাৰ কুৱেশ্যনটো আকৌ ডিছকাছ কৰিম। ক্লাছটো শেষ কৰাৰ আগতে আপোনালোকক ইনফৰমেশ্যন এটা দি দিওঁ যে আদা 247 নৰ্থ ইষ্ট ষ্টেট ডেমো ক্লাছ আৰম্ভ কৰিবলৈ গৈ আছে। 16 তাৰিখৰ পৰা 21 তাৰিখলৈকে আমাৰ ডেমো ক্লাছ অনুষ্ঠিত হ'ব। 16 তাৰিখে অভিজিত ছাৰ আৰু নিহাৰিকা মেমৰ আপোনালোকে ক্লাছ পাই যাব। ৰাতিপুৱা 11টা বজাৰ পৰা ডেমো ক্লাছসমূহ আৰম্ভ হৈ যাব। 17 তাৰিখে গীতাঞ্জলি মেম আৰু শুভম ছাৰৰ ক্লাছ হ'ব। 18 তাৰিখে জুৰি মেম আৰু চাণিক্য ছাৰৰ। নিহাৰিকা মেম আৰু মোৰ ক্লাছ 19 তাৰিখে আছে। 20 তাৰিখে অভিজিত ছাৰ আৰু জুৰি মেমৰ ক্লাছ আছে। আৰু 21 তাৰিখে গীতাঞ্জলি মেম আৰু অভিজিত ছাৰৰ ক্লাছ আপোনালোকে পাই যাব। সো সকলোলৈকে আজিৰ এই ক্লাছটো ইমানেই আছিলে। মই মোৰ ক্লাছৰ PDF টেলিগ্ৰাম চেনেলত আপলোড কৰি দিম, তাৰ পৰা আপোনালোকে ডাউনলোড কৰি ল'ব পাৰিব। আৰু কমেন্ট সেকশনত জনাব আপোনালোকে অপাৰেশ্যন সিন্দুৰৰ বিষয়ে আপোনালোকে কি ভাবে। সো আজিৰ কাৰণে ইমানেই আছিলে। থেংক ইউ এভৰিৱান। আপোনালোকৰ সকলোৰে দিনটো শুভ হওক। থেংক ইউ।